Rahul Gandhir ওপৰত কিতাপ লিখি চাকৰি গল সাংবাদিকৰ আম্বানীৰ চেনেলত জ্যেষ্ঠ নাগৰিকক হকিয়নি হয় কিতাপৰ নহলে চাকৰিৰ কিতাপ প্ৰকাশৰ বাবে চাকৰি এৰিলে সাংবাদিকে কংগ্ৰেছ নেতা ৰাহুল গান্ধী সন্দৰ্ভত কিতাপ লিখি চাকৰি এৰিবলগীয়া হল আম্বানীৰ চেনেলত কৰ্মৰত সাংবাদিকে News 18 গ্ৰুপৰ ডিজিটেল সংস্কৰণৰ কাৰ্যবাহী সম্পাদক দয়াশংকৰ মিশ্ৰয়ে শেহতীয়াকৈ মেনেজমেণ্টলৈ প্ৰেৰণ কৰিছে তেওঁৰ পদত্যাগ পত্ৰ তেওঁৰ পদত্যাগৰ কাৰণ এখন কিতাপ জ্যেষ্ঠ সাংবাদিক দয়াশংকৰ মিশ্ৰয়ে শেহতীয়াকৈ লিখি উলিওৱা তেওঁৰ গ্ৰন্থ ৰাহুল গান্ধী সাম্প্ৰদায়িকতা অপপ্ৰচাৰ আৰু একনায়কত্ববাদৰ বিৰুদ্ধে এক ঐতিহাসিক সংগ্ৰামক লৈ ব্যাপক চৰ্চা আৰম্ভ হৈছিল কিন্তু এই গ্ৰন্থখনেই তেওঁৰ চাকৰিৰ প্ৰতি ভাবুকি হৈ পৰিল এই সন্দৰ্ভত দয়াশংকৰ মিশ্ৰই সামাজিক মাধ্যমত লিখিছে এইদৰে প্ৰথমতে পদত্যাগ তাৰ পাছত কিতাপ ৰাহুল গান্ধীৰ ওপৰত সঁচা কথা লিখাটোৱে কিমান বিপদ মাতি আনিব পাৰে সেয়া মোৰ কল্পনাৰ বাহিৰত আছিল যি সময়ত শাসনত থকাসকলৰ ওপৰত পুৰাণ গাথা লিখাৰ লানি লাগিছে সেই সময়ত এজন লোকনীতিৰ বিচাৰকৰ দৃষ্টি আৰু দৃঢ়তাক সংকলিত কৰি প্ৰস্তুত কৰা ঘটনাই আন কাৰোবাক কিয় চিন্তিত কৰিব কিন্তু মই ভুল প্ৰমাণিত হ'লোঁ লিখা আৰু সদৰি কৰাটো আমাৰ কাম কিন্তু তাৰ বিস্তাৰে হঠাৎ কোম্পানীৰ ধপধপনি বৃদ্ধি কৰিলে মোৰ ওচৰত বিকল্প আছিল কিতাপখন উভতাই লওঁ চাকৰি কৰি থাকোঁ আৰু চুপ হৈ থাকোঁ কিন্তু মই কিতাপখন বাছি ল'লোঁ আমাৰ যি বুনিয়াদী কাম তাৰ পক্ষ ল'লোঁ সঁচা কথা কোৱাৰ পথটোকে বাছি ল'লোঁ সেইবাবেই প্ৰথমতে পদত্যাগ আৰু তাৰ পাছত কিতাপ এই কিতাপখন নিউজ ৰুমৰ সকলো আপোচৰ প্ৰায়োচিত ইয়াত ৰাহুল গান্ধীৰ বিৰুদ্ধে 2011ৰ পৰা আৰম্ভ হোৱা অপপ্ৰচাৰৰ তথ্য সম্বলিত কাহিনী আৰু প্ৰতিবাদ কেনেকৈ সংবাদ মাধ্যমে গণতন্ত্ৰত শক্তিশালী বিৰোধীৰ ভূমিকা পালন কৰাৰ গৌৰৱময় ইতিহাস পাহৰি শাসক পক্ষক বাছি ল'লে আনকি বিৰোধী প্ৰতিনিধিৰ কণ্ঠক জনতাৰ পৰা দূৰ কৰা তেওঁলোকৰ প্ৰতিচ্ছবি ধ্বংস কৰাৰ পেচা বাছি ল'লে নিউজ ৰুম আৰু IT চেলৰ পাৰ্থক্য নোহোৱা কৰিলে এই কিতাপখন সেই সাম্প্ৰদায়িকতা অপপ্ৰচাৰ আৰু একনায়কত্বৰ বিৰুদ্ধে ৰাহুল গান্ধীৰ সংগ্ৰামৰ বিশ্লেষণ সাংবিধানিক প্ৰতিষ্ঠানৰ ওপৰত কেন্দ্ৰৰ দখল আন্না হাজাৰেৰ সৈতে মিলি কেজৰিৱালৰ প্ৰপাগণ্ডাৰ ৰাজনীতিৰ চক্ৰবেহুৰ বিষয়ে পঢ়ুৱে সহজভাৱে বুজি ল'ব পাৰিব এইদৰে সাংবাদিক দয়াশংকৰ মিশ্ৰই ৰাহুল গান্ধীৰ বিষয়ে কিতাপ লিখি কেনেকৈ চাকৰি এৰিবলগীয়া হ'ল তাৰ অভিজ্ঞতা বৰ্ণনা কৰিছে প্ৰতিষ্ঠান বিৰোধী সাংবাদিকে চেনেলৰ চাকৰি হেৰুওৱাৰ পাছত বিৰোধী নেতাৰ বিষয়ে কিতাপ লিখি সাংবাদিকে চাকৰি হেৰুওৱা এয়াই প্ৰথম ঘটনা হিচাপে বিবেচিত হৈছে নিউজ 6 ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট